নমস্কার মই অঙ্কিতা বৰা আপোনালোকে চাই আছে ই নিউজ এনি আৰু এই মুহূৰ্তত আপোনালোকৰ বাবে এটা ভাল খবৰ লৈ আহিছো আজি ৰাজ্য চৰকাৰৰ তৰফৰ পৰা এটা বৃহৎ ঘোষণা কৰা হৈছে এটা আসনৰ কথা উল্লেখ কৰিছে আৰু সেই আসনিত অন্তৰ্ভুক্ত হ'ব আধাৰ কাৰ্ডৰ প্ৰসংগ আপোনাৰ মোৰ বাবে নহয় এবাৰ আধাৰ কাৰ্ড নিৰ্মাণ কৰা হ'ব শিক্ষাৰ্থীসকলৰ বাবে আৰু বিনামূলীয়াকৈ প্ৰতিগৰাকী শিক্ষাৰ্থীয়ে লাভ কৰিব এই আধাৰ কাৰ্ড আমি জনাইছো আপোনালোকক এই মুহূৰ্তত কেতিয়াৰে পৰা আৰু কিদৰে সেই প্ৰক্ৰিয়া আৰম্ভ হ'ব সেই সকলোবোৰ আপোনালোকক জনাবলৈ চেষ্টা কৰিম ৯ নৱেম্বৰ অৰ্থাৎ কাইলৈৰ পৰা এই প্ৰক্ৰিয়া আৰম্ভ হ'ব ৬ পৰা ১৮ বছৰৰ শিক্ষাৰ্থীৰ বাবে এই সুবিধা ৰাজ্য চৰকাৰে কৰি দিছে কোনে কোনে লাভ কৰিব এই সুবিধা স্বীকৃতিপ্ৰাপ্ত বিদ্যালয়সমূহে কিদৰে লাভ কৰিব সুবিধা এই সকলোবোৰ দিশৰ ক্ষেত্ৰতো আজি উল্লেখ কৰা হৈছে সকলোবোৰ তথ্য আজি এই বৃহৎ ঘোষণা কৰা হৈছে আৰু এই ঘোষণাত এটা কথা উল্লেখ কৰা হৈছে শিক্ষাৰ্থীসকলৰ বাবে নিৰ্মাণ কৰা হ'ব এই আধাৰ কাৰ্ড প্ৰতিখন জিলাৰ উপায়ুক্তলৈ নিৰ্দেশ জাৰি কৰিছে চৰকাৰে কোনে কোনে লাভ কৰিব কোনসমূহ বিদ্যালয়ে লাভ কৰিব কেৱল স্বীকৃতি প্ৰাপ্ত বিদ্যালয়সমূহে লাভ কৰিব এই সুবিধা চৰকাৰী প্ৰাদেশীকৃত বিদ্যালয় চাহ বাগানৰ দ্বাৰা পৰিচালিত বিদ্যালয় আৱাসিক বিদ্যালয় স্থানীয় সংস্থা বিদ্যালয়ে এই সুবিধা লাভ কৰিব কস্তুৰবা গান্ধী বালিকা বিদ্যালয় বিশেষ প্ৰশিক্ষণ কেন্দ্ৰ বিদ্যালয় জনজাতি সমাজ কল্যাণৰ অধীনত থকা বিদ্যালয়সমূহেও এই সুবিধা লাভ কৰিব কেন্দ্ৰীয় বিদ্যালয় জৱাহৰ নবোদয় বিদ্যালয় ব্যক্তিগত বিদ্যালয়ৰ শিক্ষাৰ্থীয়ে লাভ কৰিব এই বিশেষ সুবিধা প্ৰতিখন জিলাৰ উপায়ুক্তই দায়িত্ব ল'ব নাম ভৰ্তিৰ ক্ষেত্ৰত ৬ নম্বৰ অনুসূচীত অন্তৰ্ভুক্ত জিলাৰ প্ৰধান সচিবৰ দ্বাৰা মুকলি কৰা হ'ব এই বিশেষ প্ৰক্ৰিয়া পুনৰবাৰ জনাইছো আপোনালোকক এই মুহূৰ্তত ৰাজ্যৰ শিক্ষাৰ্থীসকলৰ বাবে চৰকাৰে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু অতি শীঘ্ৰে শিক্ষাৰ্থীসকলৰ বাবে আধাৰ কাৰ্ড নিৰ্মাণ কৰা হ'ব আৰু এই ঘোষণা ইতিমধ্যে কৰা হৈছে শিক্ষাৰ্থীসকলৰ বাবে আধাৰ কাৰ্ড নিৰ্মাণ কৰাৰ সেই প্ৰক্ৰিয়াসমূহ কাইলৈৰ পৰা আৰম্ভ হ'ব আৰু কাইলৈৰ পৰা আনুষ্ঠানিকভাৱে মুকলি কৰা হ'ব এই বিশেষ আঁচনি প্ৰতিখন জিলাৰ উপায়ুক্তলৈ ইতিমধ্যে নিৰ্দেশনা জাৰি কৰা হৈছে কেৱল ৬ বছৰৰ পৰা ১৮ বছৰৰ যিসকল শিক্ষাৰ্থী আছে তেওঁলোকৰ বাবে ৰাজ্য চৰকাৰে এই সুবিধা প্ৰদান কৰিছে চৰকাৰী প্ৰাদেশীকৃত বিদ্যালয়সমূহে লাভ কৰিব এই সুবিধা চাহ বাগানৰ দ্বাৰা পৰিচালিত বিদ্যালয়সমূহে সুবিধা লাভ কৰিব আৱাসিক বিদ্যালয় স্থানীয় সংস্থা বিদ্যালয়সমূহেও এই সুবিধা লাভ কৰিব কস্তুৰবা গান্ধী বালিকা বিদ্যালয় বিশেষ প্ৰশিক্ষণ কেন্দ্ৰ দিয়া যিসমূহ বিদ্যালয় আছে তেওঁলোকেও এই সুবিধা লাভ কৰিব জনজাতি সমাজ কল্যাণৰ অধীনত থকা বিদ্যালয়সমূহেও সুবিধা লাভ কৰিব কেৱল এয়াই নহয় আটাইতকৈ ডাঙৰ কথাটো হৈছে ব্যক্তিগত যিসমূহ বিদ্যালয় আছে সেই ব্যক্তিগত বিদ্যালয়ৰ শিক্ষাৰ্থীয়েও এই সুবিধা লাভ কৰিব কেন্দ্ৰীয় বিদ্যালয় লগতে জৱাহৰ নবোদয় বিদ্যালয়ৰ দৰে যিসমূহ বিদ্যালয় আছে তেওঁলোকেও এই সুবিধা লাভ কৰিব সম্পূৰ্ণ বিনামূলীয়া হ'ব আৰু শিক্ষাৰ্থীসকলে এতিয়া বেলেগত গৈ আধাৰ কাৰ্ড নিৰ্মাণ কৰাৰ প্ৰয়োজন নাই তেওঁলোকৰ আধাৰ কাৰ্ড এতিয়া চৰকাৰৰ তৰফৰ পৰা নিৰ্মাণ কৰি দিয়া হ'ব কাইলৈ এই প্ৰক্ৰিয়া আনুষ্ঠানিকভাৱে মুকলি কৰা হ'ব আৰু ৬ বছৰৰ পৰা ১৮ বছৰৰ শিক্ষাৰ্থীসকলে এই সুবিধা লাভ কৰিব